স্বাগতম সকলোকে এডুকেশ্যন ৱৰ্ল্ড চেনেলটোলৈ আজি আমি ভিডিঅ'টোত ওৱান পইণ্ট ওৱানৰ ৰৈ যোৱা লাষ্টৰ কুৱেশ্যন অৰ্থাৎ চৈধ্য নম্বৰ কুৱেশ্যনটোৰ পৰা আলোচনা কৰিম তো চৈধ্য নম্বৰ কুৱেশ্যনটো হৈছে তলৰ সংহতি বা মাত্ৰা নিৰ্ণয় অৰ্থাৎ ইয়াত কিছুমান সংহতি দি আছে সেই সংহতিসমূহ আমি কি নিৰ্ণয় কৰিব লাগে মাত্ৰা নিৰ্ণয় কৰিব লাগে এতিয়া মাত্ৰা মানে আমি কি বুজো যে এটা সংহতিত থকা মৌলৰ সংখ্যাটোকে সংহতিটো কি বুলি ক'ব মাত্ৰা মাত্ৰা বুলি কয় অৰ্থাৎ সংহতিটোত যেতিয়া মৌল থাকিব সংহতিটোৰ মাত্ৰা কি হ'ব সেইটোৱে হ'ব এতিয়া ফাৰ্ষ্ট কুৱেশ্যনটো দিছে ফৰ্টিন এ ফটিনি আছে যে এই এটা সংহতি এই সমান এক্স অৰ্থাৎ এই সংহতিটোত কি মৌল থাকিব এক্স মৌলটো থাকিব এক্স ইকুৱেল ৱাই স্কোৱাৰ এক্সটো কাৰ সমান হ'ব ৱাই স্কাৰ হ'ব ত' এই সংহতিটোত থাকিব এক্স মৌল এক্সটো কাৰ সমান হ'ব ৱাই স্কাৰ সমান হ'ব ৱাইটো আকৌ কাৰ অন্তৰ্ভুক্ত ছাভিক সংখ্যা অন্তৰ্ভুক্ত অৰ্থাৎ ৱাই ছাব্বি সংখ্যা মান ল'ব আৰু ৱাই লেচ দেন ইউকুৱেল থাকিব সৰু হ'ব পাছতকৈ সৰু হ'ব বা পাছৰ সমান হ'ব যদি পাঁচতকৈ যদি সৰু হয় তেনেহ'লে চাৰিলৈকে যাব আৰু পাঁচৰ সমান হ'ব বুলি কৈছে সেইকাৰণে ক'লৈকে যাব পাছলৈকে যাব অৰ্থাৎ ইয়াত ৱাই আমাৰ কি কিমান ল'ব তেতিয়াহ'লে ৱাই মান ল'ব আমাৰ এক দুই তিনি চাৰি পাঁচ ত' ৱাই মান কি ল'ব একৰ পৰা পাঁচলৈকে ল'ব কাৰণ ৱাই কি দি আছে লেচডেনকুৱেল ফাইভ সেইকাৰণে ৱাই মান এক দুই তিনি চাৰি পাঁচ হ'ব এতিয়া ৱাই মান ৱাই মান কিমান হ'ব এক দুই তিনি চাৰি পাঁচ আৰু এক্সটো কাৰ সমান দি আছে আমাক এক্সটো সমান দি আছে ৱাই স্কোৱাৰ অৰ্থাৎ একশমানটো কি হ'ব ৱাই বৰ্গৰ হ'ব অৰ্থাৎ ৱাই মান যদি ওৱান অৰ্থাৎ ৱাই যদি মই ওৱান লওঁ তেনেহ'লে একশমান কিমান হ'ব ওৱান স্কোৱাৰ হ'ব অৰ্থাৎ আমি যদি এক্স ৱাইসমান যদি ওৱান লওঁ তেনেহ'লে কি হ'ব ওৱান স্কোৱাৰ ত' ওৱান স্কোৱাৰ মানে কিমান হ'ব ওৱান হ'ব ত' ৱাই মান যদি মই যদি টু লওঁ গতিকে একশমান কি হ'ব টু স্কোৱাৰ হ'ব টু স্কোৱাৰ মানে কি হ'ব চাৰি হ'ব ঠিক তেনেকৈ একশমান যদি মই তিনি লওঁ ৱাই মান যদি তিনি লওঁ ত' একশমান কি হ'ব থ্ৰী স্কোৱাৰ থ্ৰী স্কোৱা মানে কিমান হ'ব নাইন হ'ব ঠিক সেইদৰে একশমান যদি মই যদি চাৰি লওঁ তেনেহ'লে কি হ'ব চাৰি স্কোৱাৰ হ'ব চাৰি স্ক'ৰ মানে কিমান হ'ব ষোল্ল হ'ব ঠিক তেনেকৈ একশ মান যদি মই যদি পাঁচ লওঁ তেনেহ'লে আহিব ফাইভ স্কোৱাৰ ত' ফাইভ স্কোৱাৰ মান কিমান হ'ব পঁচিছ অৰ্থাৎ এক্স ৰে কিমান ল'ব তেতিয়াহ'লে একশমান হ'ব এক চাৰি ন ষোল্ল পাঁচ কেইটা মৌল আহিলে পাঁচটা মৌল হ'লে এক চাৰি ন ষোল্ল পাঁচ পাঁচটা মৌল আহিলে গতিকে এই সংগতিটোত কেইটা মৌল থাকিব পাঁচটা মৌল থাকিব এক চাৰি ন ষোল্ল পঁচিছ এই মৌলকেইটা এই সংগতিটোত থাকিব অৰ্থাৎ পাঁচটা মৌল আছে কাৰণে ত' এই সংগতিটোত মাত্ৰাই ল'ব লাগে আৰু মাত্ৰাদমিক মাটাদমিক কেনেকৈ লিখোঁ এন এ এন এ কিমান হ'ব ইয়াত পাচ বা আমি এনেকৈ লিখে পাওঁ মাত্ৰাটো এনেকৈ লিখে মদ এই মদ এ মানে কি হৈ যাব এই মাত্ৰা এই সমান হ'ব পাচ ত এইবাৰ আমি আহোঁ নম্বৰ বিটোলৈ ত' বিটোত কি আছে বি ইকুৱেল পাঁচ দহ পোন্ধৰ দহ দহ এশলৈকে দিয়া আছে অৰ্থাৎ পাছৰ পৰা আৰম্ভ কৰিছে এশত গৈ পেলাই শেষ কৰিছে এতিয়া এই সংহতিটো আমি কি ল'ব লাগে মাত্ৰা নিৰ্ণয় কৰিব লাগে এতিয়া আমি যদি চাওঁ যে ইয়াত কেনেকৈ বাঢ়িছে সংহতিটো সংহতিটোৰ মৌলখিনি কেনেকৈ বাঢ়িছে পাঁচ দহ পোন্ধৰ অৰ্থাৎ গোটেইখিনি পাছৰ গণিত পাঁচ এগুণ পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনিগুণ পোন্ধৰ আৰু লাষ্টত কি আছে এশ পাঁচ বিছ গুণ এশ অৰ্থাৎ ইয়াত কেইটা মূল আছে পাঁচ এগু পাঁচ পাঁচ দুগুণ দহ পাঁচ তিনি গুণ পোন্ধৰ লাষ্টত পাঁচ বিছ গুণ এশ পাঁচৰ লগত বিছ গুণ গ'লে মই কি পাম এশ পাম অৰ্থাৎ কেইটা মূল আছে তেতিয়াহ'লে বিশটা মৌল আছে যদি বিশটা মৌল যদি থাকে বি সংহতিটো যদি বিশটা মৌল আছে তেনেহ'লে বি সংসতিটোৰ মাত্ৰা কিমান হ'ব তেতিয়াহ'লে বিছ হ'ব অৰ্থাৎ এন বি ইকুৱেল আমি কি লিখিম টুৱেণ্টি লিখিম অৰ্থাৎ এন বি বা মোদ বি ইকুৱেল আমি কি লিখিম টুৱেণ্টি অৰ্থাৎ বি মাত্ৰা কিমান হ'ব টুৱেণ্টি আমি যদি চৈধ্য নম্বৰ চি টো যদি চাওঁ চৌষ্ঠ্ৰী নম্বৰটোত দিয়া আছে এটা সংহতি চি চি সমান দি আছে ৱাই চাৰ্জ ডেট ৱাই বিলংছ টু জেড অৰ্থাৎ চি সংহতিটো এটা মৌল থাকিব ৱাই আৰু ৱাইটোৰ কাৰ অন্তৰ্ভুক্ত জেডৰ অন্তৰ্ভুক্ত অৰ্থাৎ ৱাই অখণ্ড সংখ্যা মান বোলাব আৰু ৱাইৰ পৰিষদটোত কি দি আছে যে ৱাই মাইনাছ ৱানতকৈ ডাঙৰ হ'ব আৰু শূন্যতকৈ সৰু হ'ব এতিয়া মাইনাছ ৱানতকৈ ডাঙৰ শূন্যতকৈ সৰু ত' মাইনাছ চনৰ শূন্য ভিতৰত শূন্যৰ ভিতৰত মাইনাছ চনৰ শূন্যৰ ভিতৰত কিবা অখণ্ড সংখ্যা আছে জানো নাই কাৰণ শূন্য বাওঁ ছাইডে কি পোৱা যায় মাইনাছ চান পোৱা যায় তো শূন্য মাইনাছ ৱানৰ মাজত একো অখণ্ড সংখ্যা নাই গতিকে ইয়াত কি নাথাকে একো মৌল নাথাকে যদি একো মৌল নাথাকে তেনেহ'লে এইটো কি হ'ব তেতিয়াহ'লে অকল ইয়াত একো মৌলৰ নাই মানে আমি সিহঁতক কুটিল বন্ধনিব আমি একো মৌল নেলেখো বা একো হ'ব ফাই তো ফাই মানে একো মূল্য নথকাব যে যদি একো মৌল যদি নাথাকে তেনেহ'লে চি মাত্ৰা কি হ'ব তেতিয়াহ'লে জিৰ' এন চি বা মৌল অফ চি আমি কি লিখিম জিৰ' লিখিম এতিয়া ঠিক তেনে আমি যদি চৈধ্য নম্বৰ ডি টো যদি চাওঁ যে ডিটো কি দি আছে যে এক্স ডি চৈধ্য নম্বৰ ডিটোত এটা সংহতি থাকিব ডি ডি খহতে দিয়া আছে ডিত এটা মৌল থাকিব এক্স চাৰ্জ ডেড যাতে এক্স মান ছিক্স হয় অৰ্থাৎ এক্সে কাৰণ ল'ব ৱাই ছগুণ হ'ব তাৰ একশ মানটো ৱাই ছগুণ হ'ব আৰু ৱাইটো কাৰ অন্তৰ্ভুক্ত ৱাইটো এনো অন্তৰ্ভুক্ত আৰু ৱাই স্বাৰিক সংখ্যা মান ল'ব আৰু ৱাই ছাৰিক সংখ্যা মান এক দুই তিনি চাৰিবিলাক মান ল'ব আৰু একশ মানটো ক'লৈকে দিয়া আছে যে এক্স লেছ দেন হাণ্ড্ৰেড আছে একশ মানটো ক'তকৈ সৰু হ'ব হাণ্ড্ৰেডতকৈ সৰু হ'ব এতিয়া এই সংহতিটো আমিটো যদি চাওঁ যে ডিটো মান দিয়া আছে ডি সমান কি দিয়া আছে যে এক্স চাৰ্জ ডেড এক্স বিলংছ টু এক্স হাজ ডেড এক্স ইকুৱেল ছিক্স হয় অৰ্থাৎ এক্সে কাৰ মান ল'ব এক্স এক্স মৌলটো ডি খঙতিটো থাকিব এক্স মৌলটো ডি খঙতিটো থাকিব আৰু এক্সৰমান কি হ'ব ছিক্স হয় অৰ্থাৎ এক্সটো ৱাই কিমান কোন হ'ব চকুণ হ'ব আৰু ৱাই বিলংচ টু এন অৰ্থাৎ ৱাই কাৰ মান ল'ব চাৰিখন মান ল'ব অৰ্থাৎ এক দুই তিনি চাৰি পাঁচ ল'ব আৰু এক্সটো কি হ'ব হাণ্ড্ৰেডতকৈ সৰু হ'ব লাগিব আৰু এক্সৰমানটো কি হ'ব হাণ্ড্ৰেডতকৈ সৰু এতিয়া ধৰি লওক মই ৱাই মান যদি মই ওৱানেই ধৰিছোঁ ত' ৱাই মান যদি মই যদি ওৱান ধৰোঁ ত' এক ছান কি হ'ব তেনেহ'লে এক্সমান ছিক্স ৱাই ছিক্স ৱাই মানে কিমান হ'ব ৱাই থাৰ্ট মই কি দিম ওৱান দিম গতিকে ছিক্স ওৱান ছিক্স ওৱান মানে কি হ'ব ছিক্স ইণ্টটো ওৱান ছিক্স ইণ্টু ওৱান মানে কি হ'ব ছিক্সে হ'ব ছ' ৱাই ওৱান যদি মই যদি দুই লওঁ তেনেহ'লে একশমান কিমান হ'ব তেতিয়াহ'লে ছয় পোন্ধৰ দুই ছয় দুগুণ কিমান হ'ব তো বাৰ ঠিক তেনেকৈ ৱাই ওৱান যদি মই যদি তিনি লওঁ ত' একশমান কি হ'ব তেনেহ'লে ছিক্স ৱাই ছিক্স ৱাই মানে ছিক্স ইণ্টু থ্ৰী হ'ব আৰু ছিক্স ইন্টু যদি থ্ৰী চিমান কিমান হ'ব ওঠৰ হ'ব ঠিক তেনেকৈ ৱাই মান যদি মই যদি চাই লওঁ তেনেহ'লে একশমান কিমান হ'ব তেতিয়াহ'লে এক ছান হ'ব ছিক্স ইণ্টু ফ'ৰ ছিক্স ইন্টু ফ'ৰ মানে কিমান হ'ব চৌবিছ ঠিক তেনেকৈ ৱাই মান যদি যদি মই পাছ লওঁ তেনেহ'লে একশমান কিমান হ'ব ছিক্স ইন্টু পাছ কিমান হ'ব টু ত্ৰিছ আৰু এনেকৈ যদি বাহিৰ পৰে গৈ থাকে ত' এটা সময়ত মই পামগৈ এনেকৈ যদি আমি যদি বাহিৰলৈ গৈ থাকোঁ এটা সময়ত কি পামগৈ ৱাই কল যদি মই আৰু এনেকৈ যদি বাহিৰত গৈ থাকে তেন্তে এটা সময় যদি মই ৱাই ওৱান ছিক্সটিন যদি লওঁ ৱাই ওৱান ছিক্সটিন হ'লে একশমান কিমান হ'ব ছিক্স ৱাই অৰ্থাৎ ছিক্স ইন্টু ছিক্সটিন ছিক্স ইন্টু ছিক্সটিন হ'লে কি হ'ব নাইণ্টি ছিক্স হ'ব আৰু ইয়াৰ পিছত যদি মই যদি ৱাই ইকুল যদি ছেভেণ্টিন অৰ্থাৎ ৱাই মান যদি সোতৰ লওঁ তেতিয়া একশমান হ'ব ছিক্স ইন্টু ছেভেণ্টিন আৰু ছিক্স ইণ্টু ছেভেণ্টিন হ'লে এতিয়া কিমান হ'ব ওৱান জিৰ' টু হৈ যাব এশ দুই হ'ব এতিয়া এশ দুইটো আহিব জানো নাহে একশমান এশ দুই নহয় কেই এশ দুই নহয় তাৰমানে মোক দিয়া হৈছিল যে একশমানটো কাটকৈ সৰু এশতকৈ সৰু হ'ব লাগিব ত' এশ দুই ল'লেতো এশতকৈ ডাঙৰ হৈ যাব গতিকে একশমান ক'ৰ পৰা আহিব একশমান ক'লৈকে আহিব তেতিয়াহ'লে নাইণ্টি ছিক্সলৈকে আহিব ত' একশ ফাৰ্ষ্ট মানটো কি ল'ব ছয় ল'ব বাৰ ওঠৰ চৌবিছ ত্ৰিছ এনেকৈ লাষ্টত কি লাষ্টত লাষ্টৰ মূলতো কি হ'ব কি নাইণ্টি ছিক্স হ'ব তাত ছয় পৰা আৰম্ভ কৰি যদি নাইণ্টি ছিক্সলৈকে যদি আমি যদি ছয় পৰা আৰম্ভ কৰি ক'লৈকে আহিব একশ মানটো নাইণ্টি ছিক্সলৈকে আহিব আৰু কেইটা ম'লত আহিব কাৰণ নাইণ্টি ছিক্সটো আমি কেনেকৈ পাইছোঁ যে ৱাই মান ছিক্সটিন লওঁতে অৰ্থাৎ ৱাই মান এক লওঁতে হৈছে ছিক্স আৰু ৱাই মান ছিক্সটিনতে হৈছে নাইণ্টি ৱাই মান ছিক্সটিন হওঁতে একশমান কিমান হৈছে নাইণ্টি ছিক্স আছে অৰ্থাৎ একৰ পৰা ৱাই মান একৰ পৰা ষোল্ললৈকে হ'ব ৱাই মান একৰ পৰা ষোল্ললৈকে হ'লে একশমান ছয়ৰ পৰা ক'লৈ হ'ব নাইণ্টি ছিক্সলৈকে হ'ব অৰ্থাৎ এই যিটো সংহতি হ'ব ডি সংহতিটোত চ' ডি সংহতিটোত একশ কেইটামান থাকিব একশ ষোল্লটা মান থাকিব আৰু ডি সংহতিটোত যদি একশ যদি ষোল্লটা মান থাকে তেনেহ'লে এন ডি অৰ্থাৎ ডি সংহতিটোৰ মাত্ৰা কিমান হ'ব ছিক্সটিন বা আমি কি লিখিম মোড অফ ডি বা মোড অফ ডি সমান কিমান হ'ব তেতিয়াহ'লে ছিক্সটিন ত' বুজি পোৱা গৈছে এইটো এটা তোমালোকে চৈধ্য নম্বৰ ই আৰু এফ টো তোমালোকে নিজে নিজে কৰিব পাৰিবা ভালকে প্ৰশ্নকেইটা যদি ভালকৈ চোৱা তেনেহ'লে গম পাবা যে সংখ্যাবিলাক কিবা এটা কমত দিয়া আছে বা সংখ্যাবিলাকৰ সংখ্যাবিলাক সংখ্যাবিলাকৰ যিটো সাজোন সেই সাজোনটো এটা নিয়মত দিয়া আছে সেই নিয়মটো তোমালোকে উলিয়াই ল'ব পাৰিলে কেইটা মৌলাস গম পাই যাব তো ইয়াতো সেই একে ছেইম এফ টুটোত সেই একে সংখ্যাকেইটা এটা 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 নিয়মত দিয়া আছে সেই নিয়মটো তোমালোকে যদি উলিয়াই ল'ব পাৰা তেনেহ'লে সংহতিটোত কেইটা মৌলাস গম পাবা যিটো মৌল হৈ থাকিব সেইটোৱে কিয় এটা